নিশ্চয়কৈ আজি যিহেতু মহাষষ্ঠী, ইতিমধ্যে ৰাজ্যৰ চৌদিশে দুৰ্গোৎসৱক লৈ উল্লাস দেখিবলৈ পোৱা গৈছে, উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু কেওফালে এক জাকজমক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আপুনি যদি বজাৰলৈ চাই বা আজি মন্দিৰসমূহলৈ চাই বা যি স্থানত দুৰ্গোৎসৱ আয়োজন কৰা হৈছে সকলোতে কেৱল মাত্ৰ এক উৎসৱমুখৰ পৰিৱেশ। আৰু আমি বৰ্তমান উপস্থিত আছোঁ এভাগ পূজা, যিভাগ পূজা কেৱল মাত্ৰ আধ্যাত্মিক আচলতে দিশত ওপৰত গুৰুত্ব দি পূজা অনুষ্ঠিত কৰি আহিছে যোৱা 23 বছৰে। এজন যুৱক আছে, যিগৰাকী যুৱকে 3 বছৰ বয়সৰ পৰাই তেওঁ নিজে প্ৰতিমা তৈয়াৰ কৰি আৰু সেই প্ৰতিমা তেওঁ পূজা অৰ্চনা কৰি আহিছে। আৰু যিভাগ পূজা যোৰহাটৰ যি মেলেং লহকৰ গাঁও, মেলেং লহকৰ গাঁৱত মই যিভাগ পূজা সেই পূজা ভাগৰ মই পৰিৱেশ দেখুৱাম। যিহেতু আজি মহাষষ্ঠী, সন্ধিয়া বেল বোধনেৰে 6:45 সন্ধিয়া মা দেৱী আচলতে বেদীত প্ৰতিষ্ঠা হ'ব আৰু তাক লৈ তেওঁলোকে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। আৰু মই কৈছোঁৱে যে যিগৰাকী যুৱকে এই যি প্ৰতিমা দেখিছে, মা দুৰ্গাৰ প্ৰতিমা দেখিছে, সেয়া তেওঁ নিজে নিৰ্মাণ কৰিছে আৰু তেওঁ 3 বছৰ বয়সৰ পৰাই এটা তেওঁ এই পৰ্যন্ত 23 বছৰ একেৰাহে তেওঁ ঘৰৰ চোতালতেই পূজাৰ আয়োজন কৰি আহিছে আৰু তেওঁ মূৰ্তি নিজেই তৈয়াৰ কৰে। আৰু প্ৰথম অৱস্থাত তেওঁ 3-4 বছৰ বয়সত তেওঁ পিৰালিত তেওঁ আচলতে যি কেঁচুমুটা মাটিৰে মা দেৱীৰ আচলতে প্ৰতিমূৰ্তি তৈয়াৰ কৰি তেওঁ তেতিয়া পিৰালিতেই, ঘৰৰ পিৰালিতেই তেওঁ পূজা অৰ্চনা কৰিছিল আৰু সময়ত সেই পূজাই আজি এক বৃহৎ আকাৰ লৈছে আৰু এই গোটেই অঞ্চলটোৰ ৰাইজৰ কাৰণে এতিয়া একমাত্ৰ এয়াই হৈছে দুৰ্গোৎসৱৰ আনন্দ। আৰু ইয়াতে বিভিন্ন গাঁৱৰ সকলো লোক ওলাই আহে আৰু আহি এইকেইটা দিন এই ঘৰখন কেৱল মাত্ৰ উৎসৱমুখৰ পৰিৱেশ হৈ থাকে। মই অকণমান তেওঁৰ লগত চিনাকি কৰাই দিব বিচাৰিছোঁ, অকণমান থিয় হৈ দিলে সুবিধা হ'ব, যিহেতু আগলৈ আহিলে সুবিধা হ'ব। যিহেতু কিমান বছৰ, এইবাৰ কিমান সংখ্যক হ'ব আপোনাৰ 23 নম্বৰ এই বুলি পূজা হ'ব? মই যিহেতু 3 বছৰ বয়সৰ পৰাই এই পূজা ভাগ কৰি থকা হৈছে, এই বুলি 23 নম্বৰ ভাগ হ'ব। আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব ৰাখি যিমানখিনি যোগাৰ কৰিব লাগে সেইখিনি ওপৰতে আপোনাৰ পূজা ভাগ কৰা হ'ব। ৰাতিকে আপোনাৰ দেৱীক প্ৰতিষ্ঠা কৰা হ'ব, সন্ধিয়া কিমান সময়ত প্ৰতিষ্ঠা হ'ব? 6:45 পৰা প্ৰতিষ্ঠা কৰ্ম ভাগ কৰা হ'ব। আৰু যিহেতু আজি মহাষষ্ঠী, আজিৰে পৰাই ইয়ালৈ ইতিমধ্যে দেখিছোঁ বিভিন্নজন আহিছে, কেনেকুৱা ধৰণে এইকেইটা দিন গোটেই ঘৰখনে এক বেলেগ সুকীয়া পৰিৱেশ হৈ থাকে, হয়নে? হয় হয়, তাৰমানে ৰাইজসকল আহে, ভাল লাগে আৰু সহায় সহযোগো যথেষ্ট সংখ্যক কৰে, সেইবাবে তাৰমানে ভাল লাগে। ইয়াতে কোনো ধৰণৰ বলি বিধান নহয়, ইয়াত উচৰ্গা কৰা হয় কিন্তু বলি বিধান কৰা নহয়। আমাৰ পূজাৰীও যিহেতু আহি ইতিমধ্যে কামত লাগি আছে, যিহেতু সন্ধিয়ালৈ মা দেৱী দুৰ্গাৰ ইয়াতে বেল বোধনেৰে প্ৰতিষ্ঠা, অকণমান আগলৈ আহিলে সুবিধা হ'ব। মই অকণমান পূজাৰ কথা জানিব লাগিব, যিহেতু আজি মহাষষ্ঠী, এই কেইটা দিনত ষষ্ঠী, সপ্তমী, এইবাৰ সপ্তমী আৰু অষ্টমী যিহেতু একেলগে মিলিছে বুলি কৈছে, এই কথাখিনি কেনেকুৱা ধৰণে পূজা হ'ব গোটেই কথাখিনি? আজি সন্ধিয়া লগাৰ পৰা আৰম্ভ হ'ব, হয় ৰাতি, এতিয়াতো অলৰেডি আমাৰ বল হেৰি কৰা হ'বই, বোধন হোৱা হ'ব সন্ধিয়া লগাৰ সময়। তাৰপিছত কাইলৈ পৰা আপোনাৰ ৰাতিপুৱা 6:30 পৰা সপ্তমী আৰম্ভ হ'ব। সপ্তমী আৰম্ভ হ'ব, হয় হয়। আপুনি ইয়াৰ পূজা কৰ্ম আপোনাৰ আপুনি কৰি চলাব? নহয়, মই তেওঁৰ লগত সহযোগী হিচাপে থাকিম। আপুনি সহযোগী হিচাপে থাকিব, নিশ্চয়কৈ। মই অকণমান স্থানীয় লোক আছে, তেখেতসকলেও কিন্তু আহি এইকেইটা দিনত এই ঘৰখনত সকলো আহি উপস্থিত হয়, আহি আচলতে যিগৰাকী যুৱকে মই কৈছোঁ তেওঁ পূজা নিজে আচলতে ইয়াতে পূজাৰীৰ মন্ত্ৰোচ্চাৰণ তেওঁৰ মুখৰ পৰাই হয় আৰু তেওঁ দেৱী মাক প্ৰতিষ্ঠা কৰে, তেওঁ নিজে দেৱী তৈয়াৰ কৰে। আপোনালোকে পূজা সদায় জড়িত হৈ আছো আৰু তেওঁৰ মুখে নিজে গম পাইছে, তেওঁ একেবাৰে সৰু কালৰ পৰা এই পদ্ধতিটো আৰম্ভ কৰিলে আৰু সেইধৰণে মা দুৰ্গাই তেওঁক আশীৰ্বাদ দি আছে আৰু সেইধৰণে তেওঁ এইখিনি পালি আছে। আমাৰ সকলো গাঁৱৰ ৰাইজ আৰু যুৱক যুৱতীয়ে সকলোখিনিয়ে তেওঁক সহযোগিতা আগবঢ়াইছে আৰু এইধৰণে আগলৈকে আমাৰ গাঁৱৰ ৰাইজৰ পৰা আৰু বাহিৰৰ জগতখনেও যাতে তেওঁক পৰিচয় হয় আৰু তাৰ লগতে তেওঁক অকণমান সহায় সহযোগিতা আৰু আশীৰ্বাদ প্ৰদান কৰে বুলি মোৰ ফালৰ পৰা আশা কৰিলোঁ।
মানে এইকেইটা দিন গাঁৱৰ একদম সুকীয়া হৈ থাকে, একদম উৎসৱ মুখৰ পৰিৱেশ, আনন্দৰ লোকাৰণ্য হয় ৰাইজৰ। আৰু সেইকাৰণে আমি ভাবিছো ইয়াতকেও যাতে তেওঁ অকমান আৰু ওপৰলৈ আগবাঢ়ি যাব পাৰে, সেইটোৱে আমি কামনা কৰিছো। প্ৰতিমা তেওঁ নিজে তৈয়াৰ কৰে? নিজে তৈয়াৰ কৰে, একেবাৰে সৰুৰ পৰা, তাৰমানে তিনি বছৰ চাৰে তিনি বছৰ বয়সৰ পৰা তেওঁ পিয়ালিতে আৰম্ভ কৰিছিলে। আমি মই তেতিয়া এইখন ঘৰ গাঁৱত নতুন, আৰু তেতিয়া আহি পেলাই মানে সেইফালেদি পিয়ালিত চাওঁহি, চাই পেলাই তেতিয়া ভাবোঁ যে আৰু মাকে মানে গালি পাৰে এইখিনি কৰাৰ কাৰণে। আমি তেতিয়া কওঁ যে নকৰিবা, আৰু তেওঁ যিখিনি ভাবিছে তেওঁ সেইধৰণে আগবাঢ়ি যাওক, আৰু সেই ধৰণে তেওঁ সেই সৰুৰ পৰা যি আকৰ্ষণটো তেওঁৰ প্ৰতি আহিলে, সেই আকৰ্ষণে তেওঁক এতিয়া ভৱিষ্যতে উজ্জ্বল পথ দেখুৱাই গৈছে, আৰু ভৱিষ্যতেও যাতে উজ্জ্বল পথ দেখুৱায় তাৰ বাবে আমিও তেওঁ মাৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ, তেওঁ ভৱিষ্যত উজ্জ্বল হওক। নিশ্চয়কৈ নিশ্চয়কৈ, আজি আজি মই এই কৈছোৱে যে যিগৰাকী যুৱক কৃষ্ণপ্ৰসাদ দত্ত, কৃষ্ণপ্ৰসাদ দত্তই আজিৰ তাৰিখত কিন্তু তেওঁ মা দেৱী দুৰ্গাক মূৰ্তি তেওঁ নিজে নিৰ্মাণ কৰি তেওঁ আজি যি আচলতে পূজা অৰ্চনা কৰিব, আজি পুৱাৰে সন্ধিয়াৰ পৰা যিহেতু মা দেৱীৰ প্ৰতিমূৰ্তি বেদীত প্ৰতিষ্ঠা কৰা হ'ব, এই কামখিনি তেওঁ কৰি গৈছে। আৰু লগতে এই কথাটো আজিৰ তাৰিখত কৃষ্ণপ্ৰসাদে কিন্তু যোৰহাটৰ সকলোৰে এটা চিনাকি নাম, কিন্তু তেওঁ এগৰাকী আচলতে এগৰাকী ভাস্কৰ্য শিল্পী হিচাপেও তেওঁ পৰিচিত। তেওঁ হাতৰ পৰশতে বিভিন্ন আচলতে প্ৰতিমূৰ্তি আচলতে প্ৰাণ পাই উঠে, আৰু এনেধৰণেই এইখন ঘৰত যি আচলতে যোৰহাটৰ মেলেং লহকৰ গাঁৱৰ আজি এই কৃষ্ণপ্ৰসাদ দত্তৰ চোতালত প্ৰতি বছৰে 23 বছৰে আচলতে এই পূজা অৰ্চনা কৰি চলি আহিছে, এইবাৰো ব্যতিক্ৰম নহয়। আৰু আমি কৈছোৱে যে যিহেতু দুৰ্গোৎসৱ বুলি ক'লে এক জাক জমকতাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈ পোহৰৰ চমকৰ পৰা আৰম্ভ কৰি এক সুকীয়া পৰিৱেশ দেখিবলৈ পোৱা যায়, যদিও এই পূজা কিন্তু ব্যতিক্ৰম, এয়া একেবাৰে আধ্যাত্মিক আচলতে শক্তিৰ ওপৰত তেওঁলোকে নিৰ্ভৰ কৰি আধ্যাত্মিক শক্তি ইয়াতে জাগ্ৰত কৰাৰ কাৰণে তেওঁলোকে পূজা অৰ্চনা কৰে, আৰু ইয়াতে কোনো ধৰণৰ আচলতে বলি বিধান নহয়, তেওঁলোকে উৎসৰ্গা কৰে, সেই কথাখিনিও কৈছে। আৰু কাইলৈ আজিৰে পৰা এই আটাইকেইটা দিন আচলতে মা আচলতে দেৱী দুৰ্গাকে বিসৰ্জন দিয়ালৈকে এক সুকীয়া পৰিৱেশৰ সূচনা হৈ থাকে এই ঘৰখনত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।